কটন বিশ্ববিদ্যালয়ত ষ্ট্ৰেছ ফ্ৰী লিভিং বিষয়ক কৰ্মশালা আৰু ভাৰতীয় স্বাস্থ্য মনোবিজ্ঞান একাডেমীৰ সহযোগত কটন বিশ্ববিদ্যালয় আৰু নৰ্থ ইষ্ট ইণ্ডিয়ান এছিয়েচন অব এপ্লেড চাইক'লজিৰ উদ্যোগত এই কৰ্মশালাৰ আয়োজন কৰা হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ কৰ্মশালাখনত মানসিক সমস্যাৰ লক্ষণ আৰু ইয়াৰ পৰা মুক্ত হ'ব পৰা উপায় সন্দৰ্ভত আলোচনা কৰা হয় কৰ্মশালাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে মনোবিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰববী অধ্যাপক ডাঃ মহেন্দ্ৰ শৰ্মা আই এইচ পিৰ সভাপতি আনন্দ কুমাৰৰ লগতে বহু বিশিষ্ট ব্যক্তি নৰ্থ ইষ্ট ইণ্ডিয়ান এছিয়েচন অফ এপ্লাইড চাইক'লজি আৰু কটন বিশ্ববিদ্যালয়ে আমাৰ ইণ্ডিয়ান একাডেমী অফ হেল্থ চাইক'লজিৰ সহযোগত এটি এদিনীয়া আমাৰ ৰাষ্ট্ৰীয় কৰ্মশালা আয়োজন কৰা হৈছে আৰু প্ৰতিদিনে আমি দেখা পাওঁ কেনেকৈ মানসিক চাপৰ বৃদ্ধি হৈছে কেনেকুৱা আমি ষ্টেজ ফ্ৰী জীৱন এটা কটাব পাৰোঁ ষ্ট্ৰেছ ফ্ৰী জীৱন এটা লাভ কৰিব লাগিলে আমি নিজে অকণমান আধ্যাত্মিক হ'ব লাগিব আৰু ষ্ট্ৰেছৰ পৰা ফ্ৰী হ'বৰ কাৰণে আমি কেতিয়াও তাৰমানে এই মদ জাতীয় মাদক দ্ৰব্যৰ দ্বাৰা অনুপ্ৰাণিত হ'ব নালাগে